আপোনালোকৰ ঘৰত যদি এই কাৰ্ডটো আছে তেনেহ'লে আপোনালোকে পাব বছৰি 2,00,000 টকা। আৰু এই কাৰ্ডটো পাবলৈ আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব সেই বিষয়ে কিন্তু এই ভিডিঅ'টোৰ জৰিয়তে জনাম। ইয়াৰ লগতে আপোনালোকে কি কি সুবিধা পাব, কেনেকৈ 2,00,000 টকা পাব সেই বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে সম্পূৰ্ণৰূপে জানিব পাৰিব। আৰু এই কাৰ্ডটোৰ বাবে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এই যিটো ফৰ্ম দেখিবলৈ পাইছে এই ফৰ্মটো ফিল আপ কৰি জমা দিব লাগিব। আৰু এই ফৰ্মটোৰ লিংক মই আপোনালোকৰ বাবে ডিছক্ৰিপশ্যনত দি থ'ম। তো আপোনালোকক মই পিছত দেখুৱাই আছোঁ যে আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব সেই বিষয়ে অলপ পিছত দেখুৱাই আছোঁ। তাৰ আগতে মই আপোনালোকক দেখুৱাই আছোঁ যে এই কাৰ্ডৰ পৰা আপোনালোকৰ কি কি সুবিধা পাব বা আপোনালোকে 2,00,000 টকা কেনেকৈ পাব সেই বিষয়ে জনাই আছোঁ। চ' ফ্ৰেণ্ডসকল, আপোনালোকে হয়তো এই কাৰ্ডটো চিনি পাইছে যে এই কাৰ্ডৰ নাম কি। এই কাৰ্ডটোৰ নাম হ'ল অটল অমৃত অভিযান মুখ্য বৈশিষ্ট্য। আৰু এই যিটো কাৰ্ড, এই কাৰ্ডটোৰ নামেই হ'ল অটল অমৃত কাৰ্ড। তো এই কাৰ্ডৰ পৰা আপোনালোকে কি কি লাভালাভ পাব, ইয়াতে চাওক বিত্তীয় লাভালাভ কি হ'ব, আপোনালোকে কি কি লাভালাভ পাব। প্ৰতি বছৰতে 1 গৰাকী লোকক অনুমোদিত প্ৰক্ৰিয়া অনুসৰি 2,00,000 টকা পৰ্যন্ত চিকিৎসা ব্যয়ৰ সুবিধা আৰু সম্পূৰ্ণ নগদবিহীন ভিত্তিত অন্যান্য সেৱা উপলব্ধ, য'ত সৰ্বনিম্ন থাকে ৰাজ্যৰ ভিতৰত প্ৰতিবাৰ চিকিৎসাৰ বাবে অহাৰ বাবদ 300 টকালৈ বছৰি সৰ্বোচ্চ 3,000 টকালৈ লাভ কৰাৰ সুবিধা। অসমৰ বাহিৰে চিকিৎসাৰ বাবে আছে বিমান ভাড়াৰ বাবদ বছৰি সৰ্বোচ্চ 30,000 টকা, ৰোগী এজনৰ অভিভাৱকৰ বাবে সৰ্বোচ্চ 10 দিনৰ বাবে প্ৰতিদিনে 1,000 টকা দৈনিক ভাট্টা প্ৰদান কৰা হয়। তো কি সুবিধা লাভ কৰিব আপোনালোকে প্ৰথমটো সুবিধা চাই বুজি পাইছে যে 2,00,000 টকা পৰ্যন্ত কিন্তু চিকিৎসাৰ বাবে দিয়া হ'ব। ইয়াৰ লগতে আৰু কিছুমান সুবিধা দিয়া আছে যিসমূহ নেকি ভাট্টা স্বৰূপে দিয়া হ'ব। এই আঁচনিয়ে বছৰি 5,00,000তকৈ কম আয়ৰ দৰিদ্ৰ ৰেখাৰ ওপৰৰ পৰিয়াল আৰু দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰো প্ৰতিগৰাকী সদস্যক সামৰি ল'ব। অৰ্থাৎ যিসকল নেকি বছৰি 5,00,000তকৈ কম ইনকাম কৰে সেইসকলক এই সুবিধাটো দিয়া হ'ব। অৰ্হতা সম্পন্ন পৰিয়ালৰ প্ৰতিগৰাকী প্ৰাপ্তবয়স্ক সদস্যকে 1টা ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰ 1খনকৈ কাৰ্ড প্ৰদান কৰা হ'ব। আৰু এই কাৰ্ডটো কিন্তু প্ৰত্যেকজন ব্যক্তিয়ে লাভ কৰিব। দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালসমূহৰ বাবে এই আঁচনিৰ নামভৰ্তি সম্পূৰ্ণ বিনামূলীয়া। আৰু আপোনালোকে কিন্তু সম্পূৰ্ণ বিনামূলীয়াকৈ আঁচনিত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। তাৰপিছত চাওক, অৰ্হতা দৰিদ্ৰ সীমাৰেখাৰ ওপৰত পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই এই আঁচনিৰ নামভৰ্তি কৰিবৰ বাবে পুনৰক্ষণ কৰিবৰ বাবে বছৰি প্ৰায় 100 টকা পৰিশোধ কৰিব লাগিব। এইটো অটল অমৃত অভিযানৰ অধীনত মুঠ 80খন হস্পিটেল অন্তৰ্ভুক্ত হৈছে, 41খন অসমৰ ভিতৰত আৰু বাকী 39খন কিন্তু অসমৰ বাহিৰত। আৰু এই যিটো নটিফিকেশ্যন, এই নটিফিকেশ্যনটো মাই গভ আসামৰ অফিচিয়েল পেজত কিন্তু আহিছে। অটল অমৃত অভিযানৰ অধীনত লাভ কৰা নগদবিহীন স্বাস্থ্যসেৱাৰ জৰিয়তে দেশৰ লগতে ৰাজ্যৰ দৰিদ্ৰ আৰু মধ্যবিত্ত শ্ৰেণীৰ পৰিয়ালে এৰিছে স্বস্তিৰ নিশ্বাস। অসমৰ লগতে বহিৰাজ্যৰো প্ৰতিখন স্বীকৃতপ্ৰাপ্ত চিকিৎসালয়ে বছৰি 2,00,000 টকা পৰ্যন্ত 12টা বিশেষ চিকিৎসাৰ ক্ষেত্ৰত নগদবিহীন স্বাস্থ্য উপলব্ধ। অধিক জানিবলৈ টোল ফ্ৰী নাম্বাৰ এটা দিয়া আছে, আপোনালোকে এই নাম্বাৰত যোগাযোগ কৰিব পাৰিব। আৰু আপোনালোকে নিশ্চয় ইয়াতে দেখিবলৈ পাইছে যে নটিফিকেশ্যনটো যোগ্যতা পৰিয়ালৰ সৰ্বোচ্চ বাৰ্ষিক আয় 5,00,000, নামভৰ্তি নবীকৰণৰ মাচুল 100 টকা, 1.2 লাখ টকাৰ তলত বাৰ্ষিক আয় পৰিয়ালে কিন্তু বিনামূলীয়াকৈ পাব, তেওঁলোকে কোনো ধৰণৰ টকা ইয়াতে দিব নালাগে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে। ইয়াৰ লগতে কি কি ৰোগৰ বাবে আপোনালোকে চিকিৎসা কৰিব লাগিব তাৰ কিন্তু এটা লিষ্ট ইয়াতে দিয়া আছে, আপোনালোকে চাব পাৰে বা আপোনালোকে স্ক্ৰীনশ্বটো মাৰি ল'ব পাৰে। আৰু ইয়াৰ যদি আপোনালোকে সবিশেষ জানিব বিচাৰে তেনেহ'লে অধিক জানিবলৈ ডায়েল কৰা এই যিটো নাম্বাৰ, এই নাম্বাৰত কিন্তু আপোনালোকে ডায়েল কৰি জানিব পাৰিব। চ' ফ্ৰেণ্ডসকল, এতিয়া মই আপোনালোকক দেখুৱাইছোঁ আপোনালোকে কেনেকৈ এই ফৰ্মটো ফিল আপ কৰিব। ফাৰ্ষ্ট টাইম যিজন ব্যক্তি এপ্লাই কৰিব সেইজন ব্যক্তিৰ ফটো ইয়াতে লগাব লাগিব। তাৰপিছত ইয়াতে চাওক, নাম আপোনালোকে জাষ্ট কেপিটেল লেটাৰ দিব, এজ দিব, জেণ্ডাৰ দিব, ফাদাৰ্ছ বা গাৰ্ডিয়ান নেম দিব, হাজবেণ্ড নেম দিব, আপোনাৰ যিটো হয় ইয়াতে চাওক, পাৰ্মানেণ্ট এড্ৰেছ, হাউচ, ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট, পিনক'ড। তাৰপিছত ইয়াতে আছে প্ৰেজেণ্ট এড্ৰেছ, আপোনালোকৰ প্ৰেজেণ্ট আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি চেম আছে জাষ্ট ইয়াতে ড' বুলি লিখি থৈ দিলে হ'ব। তাৰপিছত ইয়াতে চাওক, আপোনালোকে জাষ্ট মোবাইল নম্বৰ বহাই দিব আৰু ইয়াতে আপোনাৰ বছৰি কিমান টকা ইনকাম সেইটো দিব। আপুনি যদি বছৰি মিনিমাম 1,20,000 টকা ইনকাম কৰে সেইটো দিব পাৰে, আপুনি কিন্তু এই কাৰ্ডটো সম্পূৰ্ণ ফ্ৰীত পাব। আৰু যদি আপোনালোকে 5,00,000 টকালৈকে ইনকাম কৰে তেনেহ'লে আপোনালোকে 100 টকা কিন্তু এটা ফি দিব লাগিব আৰু সেইটো দি আপোনালোকে বনাব পাৰিব।
এতিয়া গুরুত্বপূর্ণ কথাটা হল যে আপনাকে এই যে ফর্ম, এই ফর্মটা ফিলআপ করে কত যায় জমা দিব আপনাকে নিশ্চয় দেখবে সে বছর 2 লাখ টাকা পাব, কিন্তু এই যে ফর্ম আপনাকে এই ফর্মটা ফিলআপ করে কত যায় জমা দিব আপনাকে আপনার গাঁত থাকা বা অঞ্চলত থাকা যখন আশা বাইদেউ আছে আপনাকে যোগাযোগ করব পারে, অন্যথা আপনাকে ইয়ার যদি আরো অধিক বিষয়ে জানিব বিচার তেনহলে আপনাকে জাস্ট কি করব অধিক জানিবলে এই যে টোল ফ্রি নাম্বার আপনাকে দেখবছে 1800103987 5 আপনাকে এই নম্বরত কল করে কিন্তু আপনাকে সবিশেষ জানিব পারিব কত যা জমা দিব লাগবে কি করব লাগবে সকল ডিটেলস কিন্তু এই নম্বরত কল করে আপনাকে জানিব পারিব। তো আশা করো আপনাকে নিশ্চয় এই আসনটির বিষয়ে জানিব পারলে, যদি জানিব পারে আপনাকে ভাল পালে নিশ্চয় ভিডিওটা লাইক করব আর আগলে এনেকা হেল্পফুল আর গুরুত্বপূর্ণ ভিডিওসমূহ পাবলে চ্যানেলটি সাবস্ক্রাইব করে দিব।